ষোল্ল বছৰীয়া দীৰ্ঘ প্ৰতীক্ষাৰ অন্তত এক ঐতিহাসিক ক্ষণ। আজি বগীবিল দলঙেৰে চলিল যাত্ৰীবাহী ৰেল। কমিশ্যনাৰ অৱ ৰেলৱে ছেফটিয়ে পৰীক্ষামূলকভাৱে বগীবিল দলঙেৰে চলালে যাত্ৰীবাহী ৰেল। ডিব্ৰুগড় ধমল গাঁৱৰ পৰা ধেমাজিৰ টঙানিলৈ ঘণ্টাত 120-140 কিলোমিটাৰ বেগেৰে বগীবিল দলঙেৰে এনেদৰে চলিল 12 ডবাৰ যাত্ৰীবাহী ৰেলখন। আৰু দলং মুকলি কৰাৰ প্ৰাক মুহূৰ্তত সুকলমে সম্পন্ন হ'ল দলঙেৰে ৰেল চলাচলৰ পৰীক্ষামূলক প্ৰক্ৰিয়া। ইয়াৰ পূৰ্বে সফলতাৰে সম্পন্ন হৈছিল ইঞ্জিনৰ পৰীক্ষামূলক চলাচল। উল্লেখযোগ্য যে চলিত বৰ্ষৰ শেষৰ ফালে মুকলি কৰা হ'ব 4.94 কিলোমিটাৰ দৈৰ্ঘ্যৰ বগীবিল দলং। আৰু 2002 চনতে নিৰ্মাণ আৰম্ভ হৈছিল বগীবিল দলঙৰ। ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হোৱা এই দলঙে ধেমাজি আৰু ডিব্ৰুগড় জিলাক সংযোগ কৰিছে। দেশৰ ভিতৰতে দীৰ্ঘতম ৰেলপথ আৰু ঘাইপথ সংযোগী বগীবিল দলঙে লুইতৰ উত্তৰ আৰু দক্ষিণ পাৰ সংযোগ কৰিছে। ইয়াৰ কাৰণে আজি আনন্দ পাইছোঁ। ডিব্ৰুগড় ধেমাজি জোৰা লগাবলৈ হৈছে আৰু আজি আমি ইমান আনন্দ এই ট্ৰেইনখন চাই আমি ইয়াৰ লোকেল হিচাপত আমি ফুল আমি ইয়াত দেখি পোৱা নাই, কিন্তু আজি দেখি আমি আনন্দ পূৰা পাইছোঁ। ইয়াৰ কাৰণে আমি চবক যোনে আমাক ইয়াৰে আহিব বিচাৰ সিহঁতক আমি লোকেল হিচাপত টি এম পি কে আমাৰ এইটো আমাৰ আমগুৰি ডাম্বুগড় এই লোকেল মানুহকেইটা আদৰণি জনাম বুলি আমি খালী ইনি আহিছে পেচেণ্টাৰ লৈ যাব বুলি কৈছে এনেই চাবলৈ কাৰোবাৰ কামত লৈ যাম বুলি কৈছে। কেইটা কেইটা দবা আহিছে? দবাটো আহিছে আপোনাৰ 10টামান হ'ব।